অসমৰ প্ৰতিটো গেটত কিন্তু জুই জ্বলিব। দহ দিনে অপহৃত কিশোৰৰ অৱশেষত ওলাল মৃতদেহ। গাঁত খান্দি উদ্ধাৰ কৰা হ'ল বাৰ বছৰীয়া কিশোৰৰ মৃতদেহ। অপহৃত কিশোৰৰ হত্যাক কেন্দ্ৰ কৰি সদিয়াত তীব্ৰ চাঞ্চল্য। কিশোৰ অপহৰণ হত্যাক লৈ অৰুণাচলৰ ডিৰাক গেটত উত্তাল প্ৰতিবাদ। দোষীৰ ফাঁচীৰ দাবীত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ শ শ পুৰুষ মহিলাৰ। অপহৰণৰ দহ দিনৰ পিছত উদ্ধাৰ হ'ল অৰুণাচলত অপহৃত কিশোৰ ৰোহিত বাহাদুৰ ছেত্ৰীৰ মৃতদেহ। অৰুণাচলৰ কালিখোলাত উদ্ধাৰ বাৰ বছৰীয়া ৰোহিত ছেত্ৰীৰ মৃতদেহ। অপহৰণ হোৱা স্থানৰ পৰা প্ৰায় 800 মিটাৰ দূৰৈত গাঁতত পুতি থোৱা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে কিশোৰজনৰ মৃতদেহ। মঙলবাৰে গ্ৰেপ্তাৰ হোৱা নজাছু তামাই আৰু গোবিন তামাং নামৰ দুই অপহৰণকাৰী স্বীকাৰোক্তিৰ ভিত্তিত বুধবাৰে পুৱতি নিশা গাঁতৰ পৰা খান্দি উলিয়ালে ছাত্ৰজনৰ মৃতদেহ। অপহৰণ কৰা দিনাই ছাত্ৰজনক হত্যা কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। উল্লেখ্য যে 22 জুলাইত সদিয়া সোনপুৰা উদয়পুৰ গাঁৱৰ নৰ বাহাদুৰ ছেত্ৰীৰ পুত্ৰ ৰোহিত বাহাদুৰ ছেত্ৰীক অপহৰণ কৰিছিল দুৰ্বৃত্তই। বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথত কিশোৰজনক অপহৰণ কৰিছিল দুৰ্বৃত্তই। অৰুণাচলৰ 8 মাইলৰ পৰা অপহৰণ কৰিছিল কিশোৰজনক। ছাত্ৰজনৰ মুক্তিপণৰ বাবদ পিতৃক ফোনযোগে 25 লাখ টকা দাবী কৰিছিল অপহৰণকাৰীয়ে। কৰ্মসূত্ৰে পৰিয়ালৰ সৈতে অৰুণাচলত বাস কৰে নৰ বাহাদুৰ ছেত্ৰীয়ে। ইতিমধ্যে ৰোহিতৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে। ৰোহিতৰ মৃতদেহ উদ্ধাৰৰ পাছতেই অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী জনাইছে পৰিয়ালৰ লগতে গোৰ্খা ছাত্ৰ সন্থাৰ লগতে শ শ পুৰুষ মহিলাই। দুৰ্ভগীয়া পৰিয়ালটোক 50 লাখ টকা ক্ষতিপূৰণৰ দাবী জনাইছে প্ৰতিবাদকাৰীয়ে। সেই হত্যাকাৰীক অতি শীঘ্ৰে ফাৰ্ষ্ট টেক আদালতত নি তেওঁলোকক ফাঁচি কঠোৰতম কঠোৰ শাস্তি ফাঁচি দিব লাগে। লগতে আমাৰ যি মিত্ৰ ছাত্ৰগৰাকী আছে, ছাত্ৰগৰাকীৰ পৰিয়ালক আমাৰ এককালীনভাৱে যি আৰ্থিক সাহাৰ্য 50 লাখ টকা অৰুণাচল চৰকাৰে প্ৰশাসনে দিবলৈ আমি দাবী জনাইছোঁ। অসমৰ প্ৰতিটো গেটত কিন্তু জুই জ্বলিব। কি বান্দৰদোৱা, কি জয়ৰামপুৰ, কি চৰাইদেউ, প্ৰতিখন ঠায়ে ঠায়ে কিন্তু প্ৰতিবাদ হ'ব আৰু এই প্ৰতিবাদ এক ঐক্যবদ্ধ এক সংগ্ৰাম হ'ব। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।